দৰঙৰ বহু ষ্টীল ফেব্ৰিকেশ্যন উদ্যোগৰ মৃত্যু ঘণ্টা পাইছে। সামগ্ৰী সৰবৰাহত হাৰাশাস্তিৰ সন্মুখীন হৈছে ক্ষুদ্ৰ ব্যৱসায়ীসকল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপ কামনা কৰিছে ক্ষুদ্ৰ উদ্যোগীসকলে। কোভিড মহামাৰীয়ে ব্যৱসায়ী বাণিজ্যিক ক্ষেত্ৰত কোঙা কৰাৰ পিছত ৰাজ্যখনৰ বিভিন্ন চহৰৰ লগতে ক্ষুদ্ৰ ক্ষুদ্ৰ গ্ৰাম্যাঞ্চলতো ষ্টীল ফেব্ৰিকেশ্যনৰ ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি একাংশ শিক্ষিত যুৱকে নিজে স্বাৱলম্বী হোৱাৰ চেষ্টা অব্যাহত ৰাখিছিল। লগতে আন 4-5 জনকো সংস্থাপিত কৰি দেশৰ অৰ্থনৈতিক দিশত যতকিঞ্চিত হলেও বৰঙণি আগবঢ়াই আহিছিল। এই ক্ষুদ্ৰ উদ্যোগসমূহৰ প্ৰধানত গ্ৰিল, গেট আদিৰ লগতে কৃষি ক্ষেত্ৰত ব্যৱহৃত সঁজুলিও বনোৱা হয়। কিন্তু বৰ্তমান ক্ষুদ্ৰ উদ্যোগীসকলে এই প্ৰয়োজনীয় সামগ্ৰীসমূহ দিনক দিনে দাম বৃদ্ধি হোৱা আৰু কঢ়িওৱাৰ ক্ষেত্ৰত বহু সমস্যাৰ সন্মুখীন হোৱাৰ বাবে ৰাজ্যৰ কেইবা হাজাৰ ষ্টীল ফেব্ৰিকেশ্যনৰ ক্ষুদ্ৰ উদ্যোগ মৃত্যুৰ মুখলৈ গতি কৰিছে। একাংশ ভুক্তভোগী উদ্যোগীয়ে অভিযোগ কৰা মতে তেওঁলোকে অৰ্ডাৰৰ বিপৰীতে 2-3 কুইণ্টল সামগ্ৰী টেম্পো, এচি ভেন, DY, বলেৰো, পিকআপ ভেন আদি গাড়ীৰে সামগ্ৰী আনি জোৰা টাপলি মাৰি চলি আছিল। কিন্তু বৰ্তমান যান বাহন আইনৰ দোহাই দি উক্ত গাড়ীসমূহৰ ওপৰত দীঘল সামগ্ৰী কঢ়িওৱাত পৰিবহণ বিভাগে বাধা আৰোপ কৰি 20-25 হাজাৰ টকা পৰ্যন্ত জৰিমনা বিহা বুলি জানিব পৰা গৈছে। ইফালে একাংশ ক্ষুদ্ৰ উদ্যোগীৰ এক মাহতো উপাৰ্জন নহয় সেই ধন। ট্ৰাকত আনিব লগা হলে কম পক্ষেও 4-5 লাখ টকাৰ প্ৰয়োজন হয় ক্ষুদ্ৰ উদ্যোগীসকলক। সেই বৃহৎ সংখ্যক ধন ক'ত পাব তেওঁলোকে? একাংশ ক্ষুদ্ৰ উদ্যোগীয়ে আকৌ গ্ৰাহকৰ পৰা আগধন লৈ 100 কেজি, 500 কেজি আদি সামগ্ৰী আনি জোৰা টাপলি মাৰি চলি আহিছিল। সেয়েহে এই ক্ষুদ্ৰ উদ্যোগীসকলৰ সামগ্ৰী অনাৰ বাবে চৰকাৰীভাৱে পৰিবহণ ব্যৱস্থা আৰু দীঘল সামগ্ৰী কঢ়িওৱাৰ ক্ষেত্ৰত কিছু শিথিল কৰিবলৈ অনুৰোধ জনাইছে। অন্যথা ৰাজ্যৰ কেইবালাখ লোক কৰ্মসংস্থাপনহীন হৈ পৰিব। এই ক্ষেত্ৰত ক্ষুদ্ৰ উদ্যোগীসকলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপ কামনা কৰিছে। নামখলাৰ পৰা দীপেন ডেকা, ৰিপৰ্ট ডিবি নিউজ। DB News.